সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ পুহ মাহৰ 20 তাৰিখ শনিবাৰ, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ জানুৱাৰী মাহৰ 6 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দশমী তিথি, ৰাতি 8:48 চলি থাকিব। আজি নক্ষত্ৰ হৈছে স্বাতি নক্ষত্ৰ, সন্ধিয়া 6:24 চলি থাকিব। আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা 6:13:40, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:40:32। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব তুলা ৰাশি, বৈশ্য বৰ্ণ হ'ব মতান্তৰে শূদ্ৰবৰ্ণ, দেৱকৰ্ণ হ'ব মহিষ ৰস্তি বৰুণ যোগ, অষ্টোত্তৰী মতে বুধৰ দশা আৰু বিংশোত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব। কিন্তু সন্ধিয়া 6:24 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে ৰাক্ষসগণ হ'ব বাঘৰ অস্থি আৰু বিংশোত্তৰী মতে বৃহস্পতিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেচা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 8:49 পৰা 10:08 গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 11:56 পৰা 2:48 গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। আজি দেশ হ'ল থাকিব পূব দিশত, গতিকে পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকৰ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি আনৰ সহায় লাভ কৰিব, কোনোবা সময়ত কোনো ক্ষেত্ৰৰ ফালৰ পৰা সহায় আপোনাৰ ওচৰলৈ আহিব পাৰে। আজি কিবা কথাই অকণমান চিন্তাও বৃদ্ধি কৰিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি শাৰীৰিক ঊৰ্জা শাৰীৰিক শক্তি যথেষ্ট বাঢ়িব, যাৰ বাবে এওঁলোকক সকলো ক্ষেত্ৰত এক্টিভ হৈ থকা দেখা যাব। লগতে প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান সতৰ্ক হৈ চলিব। প্ৰিয়জনে কোনো চলাহী কথাৰে হয়তো আপোনাৰ খৰচ নতুবা হয়তো আপোনাৰ সময় অবাবত খৰচ কৰিব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলাটো ভাল হ'ব। আজি ক'ৰবাত যাত্ৰা কৰিবলগীয়া হ'লে হয়তো আপুনি কিবা বয় বস্তু পাহৰিবও পাৰে, গতিকে যোৱাৰ পূৰ্বে আপুনি অকণমান ভালদৰে চাই চিতি লোৱাটো ভাল হ'ব। আজি বৈবাহিক সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা অতি সুন্দৰ। লগতে আজি এই ৰাশিৰ ব্যক্তিসকলে কোনোবা পুৰণা বন্ধুক হয়তো বহুদিনৰ মূৰত লগ পাব পাৰে, পুৰণা বন্ধুত্ব আজি সুদৃঢ় হৈ পৰিব। অৱশ্যে ভৱিষ্যতৰ চিন্তা অকণমান মনত আহিব পাৰে, ভৱিষ্যতে কি কৰিব ক'ত যাব তেনেধৰণৰ প্লেন আজি এওঁলোকে কিছু বনোৱা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত দিনটো অকণমান মধ্যম, কিয়নো পঢ়াৰ পৰা আগ্ৰহ অকণমান কমিব পাৰে। লগতে অন্য সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজি বিশেষভাৱে থাকিব 4 আৰু শুভ ৰং হ'ব হালধীয়া। বিশেষ ব্যক্তিসকলে আজি সামাজিক কাম কাজ সমাজৰ কিবা ক্ষেত্ৰত হয়তো অকণমান ব্যস্ত থকা দেখা যাব, যাৰ বাবে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিবলৈ সময় নাপাবও পাৰে, গতিকে স্বাস্থ্য অকণমান দুৰ্বল হোৱা দেখা যাব। আজি কিবা বয় বস্তু ক্ৰয় কৰাত এওঁলোকৰ সুবিধা হ'ব, কিয়নো আজি ঘৰলৈ কিবা সম্পত্তি নতুবা অন্য কিবা সা সামগ্ৰী আহিব পাৰে, কিন্তু আপুনি ভবা কামবোৰ আজি সুকলমে হৈ পৰিব, কোনোবা ব্যক্তি আপোনাৰ মনৰ আশাবোৰ পূৰণ কৰাও দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজৰি সময়ৰ
সদুপয়োগ হোৱাও দেখা যাব। গতিকে আজৰি সময়ত তেওঁলোক কিবা নহয় কিবা ভাল কামতেই ব্যস্ত হৈ থকা দেখা যাব। পুৰণা কোনো বন্ধুৰ সৈতে হয়তো আজি যোগাযোগ হ'ব পাৰে। আজি বিবাহিতসকলৰ প্ৰিয়জনৰ কোনো কথাই হয়তো মনত অকণমান কিছু আঘাত দিব পাৰে, গতিকে সম্বন্ধত কিছু গুৰুত্ব ৰাখিব। আজিৰ কাম এওঁলোকে আজিয়ে কৰা দেখা যাব, গতিকে কামত খুব এক্টিভ হৈ থকা এওঁলোকক দেখা যাব। কিন্তু এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ আজি পঢ়াত হয়তো মন বহুৱাবলৈ অকণমান কষ্ট হ'ব পাৰে, হয়তো সঘনাই মন অকণমান চঞ্চল হৈ পৰিব পাৰে। গতিকে বিদ্যাৰ্থীসকলৰ বাবে কিছু মধ্যম দেখা পোৱা গৈছে, বাকী অন্য সকলো দিশত তেওঁলোকৰ শুভ হৈ পৰিব। আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব গেৰুৱা। মিথুন ৰাশি ব্যক্তিসকল আজি আনৰ প্ৰিয় পাত্ৰ হৈ পৰিব। লগতে যিহেতু দিনটো আপোনাৰ খুব ব্যস্তপূৰ্ণভাৱে পাৰ হ'ব, যাৰ বাবে অকণমান স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে। আজি ধন আগমনৰ সম্ভাৱনাও যথেষ্ট আছে, গতিকে যদি কিবা আৰ্থিক সমস্যাও চলি আছিল সেই সমস্যাসমূহো আজি কিছু দূৰ হ'ব। আজি কোনো বন্ধু নতুবা কোনো সম্বন্ধীয় ব্যক্তি আপোনাক সহায়ৰ হাত আগবঢ়াব পাৰে। আজি বন্ধুৰ পৰা সহায় আপোনাৰ মনত অকণমান আনন্দ বৃদ্ধি কৰিব। কিন্তু ৰাশি ব্যক্তিসকলৰ আজি খং ৰাগ অকণমান নিয়ন্ত্ৰণ কৰি ৰখাৰ ভাল হ'ব, হয়তো কোনো ক্ষেত্ৰত খঙৰ পৰিমাণ বাঢ়িব পাৰে। আজি চিনাকি ব্যক্তিৰ পৰাও আপোনাৰ লাভ হ'ব। ৰাশি ব্যক্তিসকলে নিজৰ সৌন্দৰ্য নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰখা দেখা যাব, যাৰ বাবে হয়তো এওঁলোকৰ সৌন্দৰ্য আজি অকণমান বৃদ্ধি পাব পাৰে, সমাজত আকৰ্ষণীয়তাও আজি বাঢ়িব। লগতে ক'ৰবাত হয়তো বজাৰ সামাৰ কৰিব যাবলগীয়াও হ'ব পাৰে, তেনেক্ষেত্ৰত খৰচ হয়তো হ'ব পাৰে, বিশেষকৈ ঘৰুৱা বজাৰ কৰিব যাবলগীয়া হয়তো হ'ব পাৰে। বাকী অন্য সকলো দিশত দিনটো শুভভাৱেই পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ অৱশ্যে পঢ়াত আজি আকস্মিক হয়তো কিবা শুভ খবৰ আহিব পাৰে। বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব 1 আৰু শুভ ৰং হ'ব কমলা। কৰ্কট ৰাশি ব্যক্তিসকল আজি অধ্যয়নত ব্যস্ত থকা দেখা যাব, গতিকে বিদ্যাৰ্থীসকলৰ বাবেও দিনটো শুভ। আৰু বাকীবোৰ ব্যক্তিসকলেও আজি অকণমান কিবা অধ্যয়ন কৰিব বিচৰা দেখা যাব। আজি অতি সোনকালে আৱেগিক হৈ পৰাও দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে বিগত দিনৰ তুলনাত আপোনাৰ দিনটো আজি শুভ দেখা গৈছে, ধন আপোনাৰ হাতত থাকিব, কিন্তু সৰু সুৰা ক্ষেত্ৰত খৰচৰ মাত্ৰাও বাঢ়িব পাৰে। আজি শিশুৱে কিবা ভাল খবৰ আপোনাক দিব পাৰে। লগতে গোটেই দিনটো আপোনাৰ ৰোমান্টিক আৰু খুব আনন্দদায়কভাৱেই পাৰ হ'ব। আজৰি সময়ত অৱশ্যে মোবাইল অকণমান বেছিকৈ ব্যৱহাৰ কৰা দেখা যাব, হয়তো প্ৰয়োজনীয় কামো কিবা বাকী ৰ'ব পাৰে কৰিম বুলি ভাবি থোৱা কাম। আজি এই ৰাশিৰ ব্যক্তিসকলৰ সন্ধিয়াৰ সময়ত হয়তো ক'ৰবাৰ পৰা আকস্মিক কিবা খবৰ আহিব পাৰে। অৱশ্যে সকলো দিশত তেওঁলোকৰ দিনটো অত্যন্ত শুভভাৱেই পাৰ হ'ব। মাংগলিক কৰ্মত হয়তো আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে, ক'ৰবাত কিবা প্ৰগ্ৰেম নতুবা অন্য ক'ৰবাত আপোনাৰ অংশগ্ৰহণৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি দৈহিক সৌন্দৰ্য কিছু বাঢ়িব, তেনেক্ষেত্ৰত খৰচ অকণমান কৰা দেখা যাব এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক। বাকী অৱশ্যে সকলো দিশত দিনটো শুভ হৈ পৰিব। শুভ সংখ্যা আজিৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলৰ আজি সকলো কাৰ্য সিদ্ধি হ'ব, গতিকে আপুনি যি কামতেই আগভাগ নলওক কিয় সেই কামবোৰ আজি সুকলমে হৈ পৰিব। অৱশ্যে মনত হয়তো অকণমান দোধোৰ মধুৰ ভাৱৰ সৃষ্টি হ'ব পাৰে, কি কৰিম কি নকৰিম এনেধৰণৰ চিন্তা আহিব পাৰে। গতিকে যিমান পাৰে আপুনি সুদৃঢ় হৈ আগবাঢ়িলে আপোনাৰ নিশ্চয় সফলতা প্ৰাপ্তি হ'ব। আজি আকৰ্ষণীয় শক্তি বাঢ়িব, গতিকে সকলোৱে আপোনাক গুৰুত্ব দিব, সমাজতো মান সন্মান আপুনি নিশ্চয় লাভ কৰিব। নতুন বন্ধুৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনাও আজি দেখা পোৱা গৈছে। প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা ৰাশি ব্যক্তিসকলে হয়তো প্ৰেমৰ বিশেষকৈ বিবাহৰ প্ৰস্তাৱ আপোনাৰ ঘৰলৈ আহিব পাৰে, গতিকে প্ৰেম সম্বন্ধ বৈবাহিক সম্বন্ধলৈ ৰূপান্তৰ হোৱাৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। আজি ব্যস্তভাৱে পাৰ হ'ব, সময়ৰ অকণমান অভাৱ হ'ব পাৰে, কিয়নো বিভিন্ন কামত বিভিন্ন ক্ষেত্ৰত আপুনি হয়তো সময় নাপাব পাৰে। আজি ৰাশি ব্যক্তিসকলে
নিজৰ বিষয়ে অকণমান বেছি চিন্তা কৰা দেখা যাব। আনৰ বিষয়ে বৰ বিশেষ চিন্তা নকৰি নিজৰ ব্যক্তিগত কাম ব্যক্তিগত ক্ষেত্ৰত অকণমান বেছি চিন্তা কৰা দেখা যাব। আজি প্ৰিয়জনক হয়তো কিবা কথাত আপুনি অকণমান খং কৰিব পাৰে, গতিকে হয়তো প্ৰিয়জনৰ ওপৰত খঙৰ মাত্ৰা অকণমান কিছু বৃদ্ধি পোৱা দেখা যাব। বাকী সকলো ক্ষেত্ৰত দিনটো আপোনাৰ শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। শিক্ষাৰ্থীসকলৰ আজি আকস্মিক ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আজি 3 আৰু শুভ ৰং হ'ব হালধীয়া। কন্যাৰাশি ব্যক্তিসকল আজি সংযমী হৈ পৰা দেখা যাব, গতিকে অকণমান খৰচো কমকৈ কৰাৰ চেষ্টা কৰা দেখা যাব। আজি কিবা কথা নতুবা কিবা কামে আপোনাৰ একাগ্ৰতা ভংগ কৰিব পাৰে, গতিকে একাগ্ৰ হৈ কিবা কাম কৰি থাকিলে হয়তো কিবা কাৰণবশতঃ হয়তো আপোনাৰ সেই একাগ্ৰতা ভংগ হ'ব পাৰে। আজি বন্ধুৱে কোনোবা ক্ষেত্ৰত আপোনাক আৰ্থিক দিশত সহায় কৰিব। যদি ধন সম্বন্ধীয় কিবা সমস্যা চলি আছে, বন্ধুৰ পৰা উপদেশ নতুবা ধন ধাৰি লোৱাৰ চেষ্টা কৰিব, নিশ্চয় আপোনাৰ আৰ্থিক স্থিতি সবল হৈ পৰিব। আজি হাঁহিমুখে সকলো সমস্যাৰ সমাধান আপুনি কৰিব পাৰিব, গতিকে আপোনাৰ হাঁহিয়ে আপোনাৰ ফূৰ্তিয়াল স্বভাৱে সমাজত লোকপ্ৰিয়তা বৃদ্ধি কৰিব। প্ৰেম সম্বন্ধটো শুভ দেখা পোৱা গৈছে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটোৰ সন্ধিয়াৰ ভাগত হয়তো কোনো মাতৃপক্ষৰ ফালৰ পৰা কিবা খবৰ আহিব পাৰে। গোটেই দিনটোৱে অৱশ্যে আপোনাৰ আজি শুভ দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ আজি মনত অকণমান উদ্বিগ্নতা বাঢ়িব পাৰে, হয়তো পঢ়াৰ ইচ্ছা অকণমান কমিব পাৰে। কিন্তু এই কন্যাৰাশিৰ ব্যক্তিসকল আজি স্পষ্টবাদী হৈ পৰাও দেখা যাব। যি কথা ক'ব সেই কথা স্পষ্ট আৰু খুব সুন্দৰভাৱে কোৱা দেখা যাব। বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব 2 আৰু শুভ ৰং হ'ব কমলা। তুলাৰাশি ব্যক্তিসকলে আজি পঢ়া শুনাতকৈ বিশেষকৈ প্ৰেম সম্বন্ধত বেছি গুৰুত্ব দিয়াৰ বাবে হয়তো পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা দূৰত্ব বাঢ়িব পাৰে। আজি কিন্তু এওঁলোকৰ কিবা সুখবৰ অহাৰ সম্ভাৱনাও যথেষ্ট আছে। অকণমান জেদি স্বভাৱৰ হৈ পৰা দেখা যাব। যি কৰিম বুলি ভাবে সেই কাম সেই কৰিহে এৰা দেখা যাব। আজি ক'ৰবাত ধন ইনভেষ্ট কৰাটো আপোনাৰ বাবে লাভদায়ক হৈ পৰিব। কাৰোবাৰ উপদেশত যদি আপুনি ধন ক'ৰবাত সঞ্চয় কৰে তেতিয়াহ'লে বিশেষ লাভ হ'ব। নতুন পাৰিবাৰিক ব্যৱসায় আৰম্ভ কৰাটো অত্যন্ত শুভদায়ক। নতুনকৈ ব্যৱসায় যদি আৰম্ভ কৰিম বুলি ভাবি আছে কৰিব পাৰে, তেনে ক্ষেত্ৰত আজি দিনটোত শুভ ফল লাভ কৰিব। আজি আনক সহায় কৰাৰ ইচ্ছাও অকণমান বাঢ়িব পাৰে। কোনো সময়ত হয়তো আনক সহায় কৰিবলগীয়া হ'ব পাৰে। এই ৰাশি ব্যক্তিসকলৰ আজি নিজৰ ক্ষমতাৰ সঠিক ব্যৱহাৰ হ'ব, কিয়নো আজি আপুনি যি কাম কৰিব সেই কাম নিজৰ ক্ষমতা অনুসৰি কৰা দেখা যাব। লগতে এই ৰাশি ব্যক্তিসকলৰ স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো ভাল হ'ব। দিনটোৰ অন্তিম সময়ত হয়তো শেষৰ ভাগত সন্ধিয়াৰ ভাগত স্বাস্থ্যত অকণমান দুৰ্বলতা আহিব পাৰে, বাকী সকলো দিশত শুভ দেখা পোৱা গৈছে। শুভ সংখ্যা থাকিব আজিৰ বাবে 4 আৰু শুভ ৰং হ'ব কেৰুৱা। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি যিকোনো কাম খুব ক্ষিপ্ৰভাৱে নতুবা খুব খৰতকীয়াকৈ কৰি সম্পূৰ্ণ কৰা দেখা যাব, গতিকে কৰ্মত আজি ক্ষিপ্ৰতা আহিব। আজি সফলতা প্ৰাপ্তিৰ বাবে খুব আপুনি ওচৰ চাপি গৈ আছে, গতিকে আজিৰ দিনটো আৰু অকণমান চেষ্টা কৰাৰ প্ৰয়োজনীয়তা আছে। সেইখিনি যদি চেষ্টা কৰে তেতিয়াহ'লে আপোনাৰ নিশ্চয় অনাগত দিনত সফলতা লাভ কৰিব পাৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ চিন্তাধাৰাসমূহ খুব ব্যাপক হৈ পৰিব, গতিকে যি ভাবিব সেই কথাবোৰ খুব বিস্তৃতভাৱে ভবা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আপোনাৰ শুভ হৈ পৰিব। ধন আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে কিন্তু খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। সময়ে সময়ে হয়তো দিনটোৰ কোনোবা সময়ত খৰচ অকণমান বাঢ়িব পাৰে, গতিকে খৰচ নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে বাকী সকলো দিশত দিনটো শুভ হৈ পৰিব। পাৰিবাৰিক দায়িত্ব হয়তো কিবা আপুনি পাহৰিব পাৰে, গতিকে যিমান পাৰে পৰিয়ালৰ দায়িত্ব পালন কৰাটো ভাল হ'ব। আজি আকৰ্ষণীয় শক্তি বাঢ়িব, গতিকে সমাজত মান সন্মান আপোনাৰ বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। এই ৰাশি ব্যক্তিসকলৰ আজি ব্যক্তিগত পৰিৱৰ্তন আহিব, গতিকে আপোনাৰ কাম কাজত কিবা হয়তো সৰু সুৰা পৰিৱৰ্তন হ'ব পাৰে। জীৱনসংগীৰ সৈতে আপোনাৰ প্ৰেম সম্বন্ধ
খুব সুমধুৰ হৈ পৰিব। আজি দিনটোৰ বেছি সময় কোনোবা শিশুৰ সৈতে পাৰ হ'ব পাৰে, গতিকে শিশুৰ সৈতে দিনটোৰ বেছি সময় অতিবাহিত হোৱা দেখা যাব। বাকী বিদ্যাৰ্থীসকলৰ আজি নতুনকৈ এওঁলোকে প্ৰেৰণা শিক্ষা ক্ষেত্ৰত লাভ কৰা দেখা যাব। বাকী অন্য সকলো দিশত শুভভাৱে পাৰ হ'ব দিনটো। শুভ সংখ্যা আজি থাকিব 6 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকল আজি লিখা পঢ়াত ব্যস্ত থকা দেখা যাব। বিদ্যাৰ্থীসকলেই হওক নতুবা অন্য সামান্য ব্যক্তিও আজি লিখা পঢ়াত অকণমান ব্যস্ত থকা দেখা যাব। আজি নিজক পজিটিভ কৰি ৰখা লোকক দেখা যাব, নিজে নিজে কিছু পজিটিভ হৈ থকা দেখা যাব, আত্মবিশ্বাস বৃদ্ধি পাব। গতিকে এই ৰাশি ব্যক্তিসকলৰ সকলো ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ইচ্ছাও বাঢ়িব। মনৰ পৰা নকাৰাত্মক চিন্তা আজি দূৰ হ'ব, গতিকে মনত কোনো ধৰণৰ অদৰকাৰী চিন্তা আজি চলি নাথাকে, গতিকে পজিটিভ হৈ থকা দেখা যাব। অৱশ্যে আজি যদি আপুনি ধন সঞ্চয় কৰে, সেই সঞ্চয় কৰা ধন আপোনাৰ অনাগত দিনত কিবা ভাল কামত লাগিব। গতিকে কম বেছি পৰিমাণে হ'লেও আজি আপুনি ধন সঞ্চয় কৰি ৰখাৰ চেষ্টা কৰিব। আজি প্ৰিয়জনক সিমান গুৰুত্ব নিদিলে হয়তো প্ৰিয়জনৰ স্বাস্থ্যত অকণমান দুৰ্বলতা আহিব পাৰে, গতিকে কিছু প্ৰিয়জনকো গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইৰাশি ব্যক্তিসকলৰ অতীতত বহুদিন পূৰ্বতে লগ পোৱা কোনো ব্যক্তিক আজি হয়তো বহুদিনৰ মূৰত লগ পাব পাৰে, কিন্তু ইৰাশি ব্যক্তিসকলে আজি আনৰ প্ৰেছাৰত কাম কৰিব নিবিচাৰে, স্বতন্ত্ৰভাৱে নিজেই স্বকীয়ভাৱে আজি কামবোৰ কৰিব বিচৰা দেখা যাব। লগতে ইৰাশি ব্যক্তিসকলৰ স্বাস্থ্যত যদি অকণমান কিছু দুৰ্বলতা আহিব দিয়ে তেতিয়াহ'লে কিন্তু আত্মবিশ্বাস কমিব পাৰে, গতিকে যিমান পাৰে প্ৰথমতে স্বাস্থ্যত গুৰুত্ব দিব, তাৰপিছতহে আপুনি আত্মবিশ্বাস বৃদ্ধি কৰিব পাৰিব। বাকী অন্য সকলো দিশত দিনটো শুভভাৱে পাৰ হ'ব। লগতে আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব বগা। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকল আজি প্ৰকৃতি প্ৰেমী হৈ পৰা দেখা যাব, গতিকে প্ৰাকৃতিক দৃশ্য প্ৰাকৃতিক ঠাই আজি আপোনাৰ পচন্দ হ'ব। আজি ইৰাশি ব্যক্তিসকলে ক'ৰবাত অৱশ্যে যাত্ৰা কৰিলে অকণমান হ'লেও স্বাস্থ্য দুৰ্বল হ'ব পাৰে, গতিকে স্বাস্থ্যৰ যত্ন ৰাখিহে আপুনি যাত্ৰা কৰাটো ভাল হ'ব। আজি আৰ্থিকভাৱেও দিনটো অকণমান মধ্যম, কিয়নো হয়তো ধন বৰ বিশেষ আজি আপোনাৰ হাতত নাথাকিব পাৰে, থাকিলেও খৰচ হ'ব পাৰে। আজি ক'ৰবাৰ পৰা চিঠি পত্ৰৰ ফালৰ পৰা নতুবা ইমেইল এনেধৰণৰ কোনো ক্ষেত্ৰৰ ফালৰ পৰা কিবা ভাল খবৰ আহিব পাৰে। আজি কাৰোবাৰ সৈতে নতুন সম্বন্ধ গঢ়ি উঠাৰ প্ৰবল সম্ভাৱনা আছে। ঘৰৰ পৰা ক'ৰবাত ওলাই গ'লেই হয়তো কোনোবা প্ৰিয় ব্যক্তিৰ সৈতে আপোনাৰ সম্বন্ধ হ'ব পাৰে। আজি আজৰি সময়ৰ সদুপয়োগ হ'ব, কিয়নো আজৰি সময়ত এওঁলোকে কিবা ভাল কামত আগভাগ লোৱা দেখা যাব। খেলা ধূলা নতুবা অন্য স্বাস্থ্যৰ যত্ন ৰখাত এওঁলোকে বিশেষ এক্টিভ থকা আজি দেখা যাব। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আপুনি খৰচ হয়তো কৰিবলগীয়া হ'ব পাৰে, হয়তো প্ৰিয়জনৰ বাবে হওক নতুবা ঘৰুৱা ক্ষেত্ৰতে আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ বাহিৰে ইৰাশি ব্যক্তিসকলৰ পুৰণা দিনৰ কোনো কথাই অকণমান আৱেগিক কৰি তুলিব পাৰে, কোনোবা কিবা হয়তো পুৰণা দিনৰ কথা, বহুদিনৰ কথা হয়তো আজি আপোনাৰ মনলৈ আহিব পাৰে। আজি ইৰাশি ব্যক্তিসকলৰ অন্য সকলো দিশত শুভ, বিশেষকৈ শিক্ষাত হয়তো অকণমান কোনোবা বন্ধুৰ পৰা সহায় ল'বলগীয়া হ'ব পাৰে। বাকী দিনটোত শুভ সংখ্যা থাকিব আজি 3 আৰু শুভ ৰং হ'ব বগা। কুম্ভ ৰাশি, কুম্ভ ৰাশিৰ ব্যক্তিসকলে আজি উত্তম খাদ্য ক'ৰবাত খোৱাৰ সুবিধা লাভ কৰিব, লগতে এওঁলোকৰ কিবা ক্ষেত্ৰত হয়তো বিজয়ী হোৱাৰ সুখবৰে মনত আনন্দ বৃদ্ধি কৰিব। আজি উৎসাহ উদ্দীপনা সুখ ফূৰ্তি খুব কিছু আজি বৃদ্ধি পাব। আজি বন্ধুৰ সৈতেও আপোনাৰ সহযোগিতাৰ সম্ভাৱনা যথেষ্ট আছে, ক'ৰবাত ঘূৰা ফুৰা ক'ৰবাত প্ৰগ্ৰেমত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আজি দেখা পোৱা গৈছে। আজি ইৰাশি ব্যক্তিসকলৰ যিমান পাৰে খং ৰাগ কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব, খং ৰাগে আপোনাৰ হয়তো লোকচান কৰাব পাৰে, খৰচো অকণমান কোনো সময়ত আপোনাৰ বৃদ্ধি পাব পাৰে। ইয়াৰ বাহিৰে পিতৃ মাতৃৰ সুখ বৃদ্ধি পাব, আপুনি হয়তো কোৱা কোনো কথাই আপুনি কৰা কোনো কামে আজি পিতৃ মাতৃৰ সুখ বৃদ্ধি কৰিব পাৰে। আজি অকলশৰে থকাৰ হয়তো সময়
আপোনাৰ নহ'ব পাৰে, তথাপি কিবা কাৰণবশতঃ দিনটোৰ কিছু সময় আপুনি অকলে থাকিবলগীয়া হ'ব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত আজি বেছি গুৰুত্ব দিয়াৰ বাবে হয়তো কিবা কৰিবলগীয়া বিশেষ কামো আপোনাৰ বাকী ৰ'ব পাৰে। প্ৰেমত কিছু মতলীয়া হৈ থকা দেখা যাব। পুৰণা দিনৰ কোনো কথাই আজি কাজিয়াৰ সূত্ৰপাত লগাব পাৰে, গতিকে যিমান পাৰে পুৰণা দিনৰ কথাসমূহ আজি নুলিওৱাটোৱে আপোনাৰ বাবে ভাল হ'ব। লগতে ইয়াৰ সেই ব্যক্তিসকলৰ আজি কোনো আধ্যাত্মিক ক্ষেত্ৰত হয়তো ভগৱানৰ কিবা হয়তো আশীৰ্বাদ নতুবা ভগৱানৰ পৰা কিবা হয়তো আপুনি বৰদান পাব পাৰে, বিশেষকৈ আপুনি নিজে অনুভৱ কৰিব, কিয়নো কিবা খবৰ সুখবৰ হয়তো আহিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ সকলো দিশত শুভ ফল প্ৰাপ্তি হ'ব। লগতে বিদ্যাৰ্থীসকলৰ আজি হয়তো আকস্মিক ক'ৰবাত যাত্ৰা ভ্ৰমণ কৰিবলগীয়া হ'ব পাৰে। বাকী অন্য সকলো দিশত শুভভাৱেই পাৰ হ'ব দিনটো। শুভ সংখ্যা থাকিব আজিৰ বাবে 9 আৰু শুভ ৰং হ'ব ৰঙা। শেষত মীন ৰাশি লৈছো। মীন ৰাশিৰ ব্যক্তিসকলে হয়তো আজি ৰাজ সাহায্য লাভ কৰিব পাৰে, চৰকাৰী সা সুবিধা ক'ৰবাত প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি এই মীন ৰাশিৰ ব্যক্তিসকলে নিজৰ স্বাস্থ্য শৰীৰৰ খুব যত্ন আৰু গুৰুত্ব দিয়া দেখা যাব। আজি ক'ৰবাত ধন ইনভেষ্ট কৰিলেও, ধন সঞ্চয় কৰিলেও সেই ধন অনাগত দিনত আপোনাৰ ভাল কামত লাগিব। ইয়াৰ উপৰিও এই ৰাশি ব্যক্তিসকলে কিবা কথা হয়তো আজি পাহৰিব পাৰে, কিবা কৰিব দিলেও হয়তো সেই কাম নতুবা সেই কথা আজি পাহৰিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটোৰ সন্ধিয়াৰ ভাগত নিজৰ পঢ়া শুনাত গুৰুত্ব দিয়া এওঁলোকক দেখা যাব। দিনটোৰ আৰম্ভণিত বৰ বিশেষ পঢ়া শুনাত এওঁলোকৰ মন সিমান নবহিব। আজি আপোনাৰ পৰিকল্পনাসমূহ, ভৱিষ্যতৰ পৰিকল্পনা খুব সুন্দৰভাৱে কৰা দেখা যাব, কিয়নো এওঁলোকে আজি কিছু প্লেন বনোৱা ভৱিষ্যতৰ বাবে দেখা যাব। কিন্তু দিনটোৰ আৰম্ভণিতে হয়তো আপুনি ক'ৰবাৰ পৰা নিমন্ত্ৰণ পাব পাৰে, কোনোবা ব্যক্তিৰ ঘৰলৈ ক'ৰবাত হয়তো আপুনি যাবলগীয়া হ'ব পাৰে। বাকী অন্য সকলো দিশত দিনটো শুভ হৈ পৰিব। মনত আজি কিছু আনন্দ বৃদ্ধি পাব পাৰে, কিবা কথা কিবা কাৰণে হয়তো আপোনাৰ সুখ মানসিক সুখ অকণমান বৃদ্ধি কৰিব। বাকী সকলো দিশত শুভ হৈ পৰিব। শুভ সংখ্যা থাকিব আজিৰ বাবে 7 আৰু শুভ ৰং হ'ব বগা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।